আছলাম ফিয়াৰ্ছ নমস্কাৰ মই জামালুদ্দিন মই এতিয়া উপস্থিত আছোঁ আমাৰ বৰপেটা জিলাৰ কাঁহীবাৰী গাঁৱত আলতাফ হুছেইন নামৰ এজন ব্যক্তিয়ে লোকেল কুকুৰাৰ ফাৰ্ম কৰি তুলিছে লগতে কিছু পাৰ চৰাই পালন কৰিছে লগতে ইয়াৰ যি পৰিৱেশ এই পৰিৱেশৰ লগত মিলাই তেখেতে খেতি বাতি আৰম্ভ কৰিছে কেনেকৈ পালন কৰি আছে তেখেতৰ মুখৰ পৰা জানিম আৰু তেখেতে কেনেকৈ ভেকচিনেশ্যন কৰিছেনে নাই তেখেতে বৰ্তমান কি খাদ্য খুৱাই আছে আৰু তেখেতৰ ফাৰ্মত কি কি আছে সকলো কথা আমি তেখেতৰ মুখৰ পৰা জানিম তেন্তে আহক দেৰি নকৰি আমি মূল বিষয় লৈ আগবাঢ়োঁ ফাৰ্ম একবাৰে সমুদ্ৰ চাৰিপনে পানী মাজত দিল মাজত দ্বীপৰ নিচিনা এটা ঠাই আছে তাতে ফাৰ্মখন খুলিছে তো আমি নাৱৰ জৰিয়তে আমি গৈ আছোঁ আহি আহি ইতিমধ্যে পালৈ প্ৰায় এক কিলোমিটাৰ ঠাই নাৱেৰে অহাৰ পিছতহে ফাৰ্মখনত আহিব পাৰি মই য'ত উপস্থিত আছোঁ ইয়াৰ চাওক চাৰিওপিনে পানী চাওক বহুত দূৰত আছে সেই ঘৰবোৰ চাওক চাৰিওপিনে পানী ইয়াতে মাত্ৰ চাওক এইখনেই হৈছে ফাৰ্ম আমাৰ যি আলতা ভাই আলতা ভাই ইয়াতে আহি ফাৰ্ম কৰিছে চাওক ইয়াত আঁতক ধুনীয়া বস্তু ৰাখিছে ইয়াত কি কৰিছে বিভিন্ন খেতি কৰিছে ইয়াত চাওক তেখেতে ভেড়া পুহি আছে ইয়াতে দুটা গৰু গৰু পুহে এই ওপৰত চাওক ওপৰত বহুতকেইটা পাৰ চৰাই আছে আমি আলতাবাইৰ মুখৰ পৰা জানিম কিমান এটা আছে তো এইটো পাৰ চৰাই ঘৰ হয় আৰু ইয়াতে আমি আহিছোঁ চাওক এই ধুনীয়া এটা ফাৰ্ম যে এনেকুৱা পৰিৱেশত যদি কোনোবাই ফাৰ্ম কৰে তেন্তে তাৰ ফাৰ্মত বেমাৰ আজাৰ হোৱাৰ সম্ভাৱনা একেবাৰে কম বুলি ক'ব পাৰি যদি বেমাৰ হয় ইয়াতে সৃষ্টি হ'ব লাগিব তাৰ বাদে কি তাৰ বাদে বেমাৰ আজাৰ নহয় আমি তেখেতৰ মুখৰ পৰা জানিম তেখেতে মুৰ্গী পালন কৰি কিমান দূৰ সফল হৈছে তো চাওক ইয়াৰ যি পৰিৱেশ ইয়াৰ বায়ুজনিত যি বেমাৰ সেই বেমাৰ ইয়াত নহ'বই তেখেতৰ ইতিমধ্যে ইয়াতে এটা ট্ৰেক্টৰো চাওক এটা ট্ৰেক্টৰ থোৱা আছে ইয়াতে সম্পূৰ্ণ চাওক এটা চাৰিপিনে পানী তো আমি দেখাই আছোঁ চাওক এইপিনেও পানী হৈ আছে তো এইটো আমি আৰু দেখাবলৈ যত্ন কৰিম এইপিনেও পানী তো বাৰিষাৰ সময় আহিছে তো চাৰি পিনে পানী ইপিনে গছ গছনি আছে তেওঁলোকে এৰি খেতি কৰে এৰি খেতি ইয়াৰ পৰাই আৰম্ভ কৰে তো যেতিয়া বাৰিষা নাথাকে তেতিয়া তেওঁলোকে খোজকাঢ়ি সেই ৰাস্তাৰ মেইন ৰাস্তাৰ পিন্ধি যাব লাগে তো আমি ইপিনে আহিছোঁ তো ইয়াত চাওক তেওঁলোকে বৰ্তমান চাৰিটা গৰু পুহি আছে লগ গৰুৰ ইয়াৰ পৰা গাখীৰ উৎপাদন কৰে চাওক এইপিনৰ যি ঘৰ এইপিনৰ ঘৰটো কিমান দূৰত আছে চাওক যে এইপিনে সেই গাঁওটো চাওক কিমান দূৰক এতিয়া আলতাফ বাইৰ মুখৰ পৰা দুখেৰ কথা জানিবলৈ বিচাৰিছোঁ ত' আলতাব বাই মোৰ লগতে আছে ত' আছলাম ভাইজান তো এইজনে হৈছে আলতাফ বাই ত' ভাইজান আপোনাৰ পইচাখিনি অকণমান দাঙি দিয়ক মোৰ নাম আলতাফ হুছেইন দেউতাকৰ নাম আটাৰ ৰহমান গাঁও কাহিবাৰী পোষ্ট অফিচ ঢকুৱা জিলা বৰপেটা অসম তো আপোনাৰ ফাৰ্মখন কেতিয়াৰ পৰা আৰম্ভ কৰিছে ফাৰ্মখন প্ৰায় এবছৰে হ'ল ফাৰ্মখন ষ্টাৰ্ট কৰাত হয় বৰ্তমান আপোনাৰ ফাৰ্মত কি কি আছে বৰ্তমান আছে লোকেল মুৰ্গী আৰু কিছু হাঁহ আৰু কিছু সুবিধা আছে কাৰণে পাৰ আৰু বৰ্তমান খেতি বাতিৰ লগত ফাৰ্মখন জড়িত হৈ আছে তো আপুনি ফাৰ্ম কৰাৰ আগতে আপুনি কি কামৰ লগত জড়িত হৈ আছে ফাৰ্ম কৰাৰ আগতে আমাৰ কৃষি কৰ্ম চব্জি কৃষি এইবিলাকতে কৰি আছে তো আপোনাৰ শিক্ষাগতা কিমান শিক্ষাগতা বি এ পাছ তো আপুনি কৃষিৰ লগত জড়িত হৈ এই হাঁহ কুকুৰা পালনৰ দিশত কেনেকৈ আহিল কৃষিৰ লগত জড়িত হৈ এই মোবাইলত বাংলাদেশৰ ইউটিউবৰ ভিডিঅ'বিলাক চালোঁ তেওঁলোকৰ ভিডিঅ'টো আৰু কিমান দূৰ যুক্তিসন্মত যেতিয়া চালোঁ যে আমাৰ বৰপেটাৰে এজন জামাল উদ্দিন ভাই নামৰ জনে কৰিছে ইউটিউবত তেওঁৰ দেহা দিহা পৰামৰ্শবিলাক আমি পাই আছোঁ ইউটিউবত তেওঁ প্ৰচাৰ কৰি আছে তাৰ পৰা অনুপ্ৰাণিত হয় যে তেওঁলোকে যদি পাৰিছে তেওঁ পাৰিছে গতিকে আমিও পাৰিম সেই হিচাপত এই ফাৰ্মখন লাহে লাহে কৰি বৰ্তমান অৱস্থালৈ পাইছোঁ তো আপুনি সেই ইউটিউবৰ পৰা যদি আপুনি অভিজ্ঞতাটো ল'লে তো বৰ্তমান আপুনি সফল বুলি ভাবেনে বৰ্তমান মই সফল তেওঁৰ ভিডিঅ'বিলাক এতিয়াও মই চাই থাকোঁ তো এতিয়া আপোনাৰ যিখিনি মুৰ্গী আছে আদাখিনি মই বিক্ৰী কৰি দিলোঁ তাতে ইয়াৰ পিছতো যিখিনি মুৰ্গী আছে এইখিনি মোৰ লাভৰ পৰাই আছে এই মুৰ্গী এই মুৰ্গীবোৰৰ বয়স কিমান হৈছে বয়স তিনিমাহ ইয়াত ট'টেল আপোনাৰ এই বেজটোত কিমানটা আছিল এই বেজটোত সাতশ মুৰ্গী আছিল তাৰ সাতশ মুৰ্গী আছিল না কিছু বেচ অঁ বৰ্তমান কিমানটা আছে বৰ্তমান প্ৰায় তিনিশ আছে তিনিশ আছে ত' আপোনাৰ যি পৰিৱেশ দেখিলোঁ চাৰিওপিনে পানী আপোনাৰ মাজত অকণমান ঠাই দ্বীপ সদৃশ ঠাই এইটো আপোনাৰ ইয়াত যে আপুনি এইবছৰ ধৰি ফাৰ্ম কৰি আছে তো ইয়াত আপুনি ফাৰ্ম কৰাৰ উদ্দেশ্য কি ইয়াতে আমাৰ বেমাৰ আজাৰ কম হয় বাহিৰে কোনো আপোনাৰ প্ৰব্লেম নহয় ঘৰৰ ওচৰত থাকিলে কিবা আপোনাৰ ফাৰ্ম থাকিলে বেলেগ মানুহৰ অসুবিধাও হয় এতিয়া এটা মুকলি ঠাই ইয়াতে বেমাৰ আজাৰ কম হয় বতাহ চলাচলৰ সুবিধা তো আপুনি যিমান দিন ধৰি ফাৰ্ম কৰিছে এইখিনি সময়ত দুই এবাৰ বেমাৰ আজাৰ হৈছিল নে এইবাৰ আমাৰ বেমাৰ হৈছিল এইটো খাদ্যৰ পিছত আমি গম পালোঁ যে এইটো খাদ্যৰ প্ৰব্লেমৰ কাৰণে হৈছে হয় আমি এইবোৰক আপুনি কি কি খাদ্য খাবলৈ দিয়ে এইবোৰে এতিয়া যিহেতু ডাঙৰ হৈছে আমাৰ খৰচাখিনি অলপ কমৰ চিন্তা কৰিবলগা হৈছে লাভৰ বেছিৰ কাৰণে সেইকাৰণে আমি ধান খাবলৈ দিছোঁ গোম খাবলৈ দিছোঁ আৰু এক টাইম দানা দিছোঁ হয় জিও চাউলও খা তো আপনি যে বিক্রি করলে বিক্রি করার পিছত বর্তমান যেখানি আছে সেই অনুপাতে লাভের পরিমাণ তো কি হব আশা করছে ত্রিশ এটা লাভ হওয়ার সম্ভাবনা আছে কারণ দুইশো মুরগি দেড়শো টাকা পার পিস হলেও আপনার দুই ত্রিশ হাজার টাকা আমি পাম নিশ্চয় এই পালিবো আপনি নিজেই উৎপাদন করে নিজেই ইনকিপিউটারের জড়িয়ে উৎপাদন করেছিল নে বাহিরের আনিছিল নাই পোৱালিবোৰ মই নিজেই উৎপাদন কৰিছিলোঁ হয় নিজেই থলুৱা হয় যিটো থলুৱা লোকেল পিয়'ৰ লোকেল হয় সেইটো বিক্ৰী কৰিছিল তো এই মুৰ্গীবোৰক চাহিদাও বহুত বেছি লোকেল মুৰ্গী যিহেতু ত' এই মুৰ্গীবোৰ প্ৰথমে যিটো ইনকুটাৰৰ বাহিৰ বাহিৰ কৰিলে তেতিয়া ব্ৰডিং পিৰিয়ডটো কিমান দিন কৰিছিল আপুনি মই মেচিনৰ পৰা উঠাই তাৰপিছত আপোনাৰ ব্ৰৰ্ডিং একেবাৰে ভাল টেম্পাৰেচাৰত আছিলোঁ আপোনাৰ এসপ্তাহ তাৰপিছত এসপ্তাহ পিছত ভেকচিন কৰিছোঁ ভেকচিন কৰি বৰিংটো ডাঙৰ কৰি অলপ টেম্পাৰেচাৰ কমাই তাতে আপোনাৰ পোন্ধৰ দিন ৰাখিছিলোঁ পোন্ধৰ দিন পিছত আৰু জাগা বাঢ়াই দিছিলোঁ তো আপুনি ফাৰ্মত কেতিয়া এৰিছে ফাৰ্মত একেবাৰে মুকলিকৈ যিহেতু মোৰ মাটিৰ সেই হিচাপত মই পঁচিছ ছাব্বিছ দিনত আঢ়ৈশ তিনিশ গ্ৰাম যেতিয়া হৈছিল তেতিয়া মই এৰি দিছোঁ ত' আপোনাৰ ইয়াত যি দেখিছোঁ আপুনি অনলি বালি মাটি দিছে হয়নে বালি মাটিৰ ওপৰত যি আৰু দেখিছোঁ বাঁহ বান্ধি দিছে ত' ৰাতিটো বাঁহৰ ওপৰতো থাকে বা দিনতো দেখা পাইছোঁ ত' যি নহওক এইটো এটা ভাল প্ৰচেছ এইটোৰ পৰা আমি এটা ধাৰণা ল'ব বিচাৰিছোঁ কোনোবাই যদি লোকেল কুকুৰা পালন কৰিব বিচাৰিছে তেন্তে তেখেতে যিটো ঘঁৰাল নিৰ্মাণ কৰিব এই ঘঁৰালটো ফুলৰ কৰিলেই ভাল হ'ব নে বালি মাটি দিলেই বেছি ভাল হ'ব আপুনি কোনটো আপোনাৰ মতে কোনটো ভাল বুলি কয় মোৰ মতে শুকান বালি দিলেই লোকেল মুৰ্গীৰ কাৰণে ভাল কিন্তু সৰু থাকোঁতে নহয় অলপ তিনিশ গ্ৰামৰ ওপৰত হ'ব লাগিব তাৰ পৰা লাইফক লৈকে যিমান দিন থাকে আপোনাৰ বালি দিলেই ভাল তাতে আমাৰ চাওক কোনো চেণ্ট নাই কোনো ধৰণৰ ই নাই যা যাতে শুই আছে হয় আমি দেখিবলৈ পাইছোঁ তো আপোনাৰ ফাৰ্মত কোনো ধৰণৰ গোন্ধ গোন্ধ ৰোৱা নাই কিয়নো শুকান মাটিত পায়খানা কৰিছে লগে লগে শুকাই গৈছে আৰু সিহঁতে ভৰিৰে খুচুৰাই খুচুৱাই সেইখিনি মাটিৰ লগত মিহলাই দিছে তো আমি এইটো কৰিব বিচাৰিছোঁ যে দৰ্শক বন্ধুসকলক এইটো কৰিব বিচাৰিছোঁ যদি লগৰ কুকুৰা পাৰ পালন কৰে তেন্তে ফুলৰতকৈ যদি আমি বালি মাটি দিওঁ এইটোৱেই উন্নত মানে বেষ্ট হ'ব যি কি নহওক এইটো এটা ভাল আইডিয়া তো আপুনি এই মুৰ্গীবোৰক হয় এতিয়া ব্ৰটিং কৰিছিল বা যি আমি ভেকচিন দিওঁ এই ভেকচিনবোৰ আপুনি কৰিছিল নে হয় আপুনি কেইটা ভেকচিন দিছিল ভেকচিন তিনিটা দিয়া হৈছিল হয় এটা সাত দিনত দিয়া হৈছিল হয় আৰু এটা চৈধ্য দিনত দিয়া হৈছিল আৰু এটা ঊনত্ৰিছ দিনত দিয়া হৈছিল ঊনত্ৰিছ দিনত আপুনি ফাউলফক্স ভেকচিন দিছিল নে ফাল পকস লাস্টা হওয়া দিয়া হওয়া নাই তো আপনার ফাল যে ফালপক্স প্রবলেম হওয়া নাই কেন যে আপনার এরিয়া বহুত উন্নত এই এনেকা ঠাই কোবাই ফার্ম করে নিশ্চয় বেমার আজার পর বহুতখিনিস পাব হয় না তো আপনার প্রসেস চাই বহুত ভাল লাগিছে তো দেখি পাইছো তেতর কোনো ধরনের ফাউল ফাউল কলে ফাউল পক্স এইটো কোনো ধরনের সমস্যা হওয়া নাই তো আপনার মুরগিবর গ্রোথ ভাল হৈছে তো ইয়াত আপুনিতো মুকলি মুকলিভাৱে ত' আপোনাৰ ঘোঁৰালো অকণমান সৰু হৈছে কিন্তু অলৰেডি এইটো ৰাতিৰ বাবে থাকে হয় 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 দিনৰ ভাগত আপুনি খোলাকৈ এদি দিছে যিহেতু আপোনাৰ ইয়াত কোনো বাহিৰত যোৱাৰ কোনো চান্সেই নাই ত' ইয়াত ঘাঁহ খাইছে বা আপুনি আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিছোঁ যিটো কোনোৱে এগৰাকী নতুন ফাৰ্মাৰে যদি পালন কৰিব বিচাৰিছে তেন্তে তেওঁ যদি মুক্তভাৱে এনেকৈ ৰাখে কিমান পাৰ্চেণ্ট কিমান শতাংশ খাদ্য ৰাহি হ'ব বুলি আপুনি ভাবে যদি কোনোবাই এনেকৈ মুক্ত হিচাপত ৰাখে তেতিয়াহ'লে যদি জাগা অনুযায়ী যদি কম বেছি কথা আছে যদি জাগা বেছি থাকে ঘূৰি ফুৰিবলৈ বেছি চৰিবলৈ বেছি সুবিধা হয় তেতিয়াহ'লে প্ৰায় পঞ্চাছ শতাংশ খাদ্য ৰেহাই হ'ব দিনত দুবাৰমান খাদ্য দিলেই হ'ব ৰাতিপুৱা ৰাতিপুৱা আৰু গধূলি আৰু বাকীখিনি তেওঁ সিহঁতে ঘূৰি ফুৰি খাব আৰু যদি জাগা কম হয় ঘৰৰ লগত ভিতৰত থাকে তেতিয়াহ'লেতো দিনত বেছিকৈ খাবলৈ দিব লাগিব আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি আছে ভৱিষ্যত পৰিকল্পনা আছে মোৰ এই সৰু ফাৰ্মখন ক্ৰমান্বয়ে ডাঙৰ কৰিম এটা সময়ত দুই চাৰি হাজাৰ মুৰ্গী যাতে কণ্টিনিউ থাকে এটা বেজ উঠি যাব আনটো বেজ আহি আহিব ইতিমধ্যে বহুত কথাই জানিব পাৰিলোঁ অৱশেষত আপুনি কি ক'ব এই ফাৰ্মখন কৰাত জামাইৰ ভাইৰ ভিডিঅ'ৰ পৰা যিমান অনুপ্ৰেৰণিত হৈছোঁ তাৰ কাৰণে জামাই ভাইৰ অনেক বহুত ধন্যবাদ তেওঁৰ ভিডিঅ'বিলাক আগলৈও চাই থাকিম আৰু তেওঁৰ পৰা ভৱিষ্যতে আৰু নতুন নতুন ভিডিঅ' পাম তাৰপৰাও আশা কৰিলোঁ আৰু এই ফাৰ্মখন মই যিহেতু সফল হৈছোঁ তাৰ কাৰণে তেওঁক বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আপোনাৰ স্বাগতম জনাইছোঁ